Hello guys, namaskar, back to my channel. Toh itia moya suhi ekhon dolong ekhonot guijanot ase guijanot toh itia jam mane dibru sokhya rashtriya udyan hei phale ase tom dibru sokhya rashtriya udyan dam tat nao sao sob ase hebale pa hoi jam mane paruna samge jega dokot palege gom pam no nao mane hosake kobugole no moi bhobishyat bani kora manu no hoy to keneke jani moi agote nao uthim na feri uthim to bolok siloni sai sai agole moi aru teke aru duta agot ase jubiras aru podum এতি গুটেই গিটা মানে জাম দিয়া গোডৈ গুড়ি ফালে হয় দিবু সৈকার আতিও দিয়া মাঝতে পাই যাম বাজান জুইকুয়া মানে নুমালে দিয়া দেখুৱাই থৈ যাম তো বলক আজি পৰা মানে প্ৰায় 20 দিন মানৰ আগত আহিছিলোঁ ন তিতা আপোনালোকক দেখাইছিলোঁ হেই টিংখন নিছনা ৰাখিছে তাতেই জুইকুয়া ডাও ডাওকে জ্বলি আছিলে ইতিয়া ফুস হৈ থাকিলে নুমাই থাকিলে ইতিয়াতো বাগজানৰ জুইকুয়া নুমাই থাকিলে গতিকে মেনে মেনে বলক ইতিয়া দিবু সৈকার ৰাষ্ট্ৰীয় উদ্যান বাগজানৰ ফালৰ পৰা নদীখনৰ কাষে কাষে কি ৰুই থৈছে ইমান ধুনীয়া কুঁহিয়া নিচিনা কিবা নল খাগৈ না ইকোৱা কিবা কয় আৰু চাওক না এইখন এই বাইকখন কোৱা নাই আহি আহি মানে একদম নদী পাই গলো এফালে আহি পোৱা নাই ইমান ডাঙৰ এখন নদীখন আগত আহি পাইছিলি নাই নাই পোৱা ইয়াত এই প্ৰথম বাইৰ সভা মানে হাই নাই সেইটো এখন পাই না হাতুৰি কথা কৈছে চা এখন নো হাতুৰি পা হয় হেনো মা বাপ নাই নহয় এই তল লগত ডাইৰেক্ট গলেই বালি চালি নাই টুপুংকে যাবগে তললে আপোনালোকে ভাবিছে চাগে মানে মোৰ লগতো ভাবিলে তেখে এইডোখৰ পাই বোলে সেইখন মানে ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান ইয়াৰ পৰা যাম বুলি ভাবিছে মানে মানে আমি যিডোখৰ জেগাত আছো এই জেগাডোখৰ পৰা মানে ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান নাযায় আৰু বহুত দূৰ এডোখৰ পৰা গ'লে মানে বেন বাজি যাব আৰু লগতে এডোখৰ নাও নাই এডোখৰ বহুত দূৰ গতিকে নাওত যাবলৈ বহুত ভয় লাগে সেইকাৰণে মানে একদম সৰু জেগাডোখৰ বিচাৰিছোঁ যোনডোখৰ জেগাৰ পৰা মানে পাৰ হৈ আটাইতকৈ সোনকালে সেইডোখৰ জেগা পাবলৈ পাৰি তো সেইকাৰণে ক'ত গুৰি ফাৰৰ পৰা বোলে যাতেকৈ ওচৰ সেই জেগাডোখৰ তাৰমানে ক'বলক আমার মাস্ক পরিলে লই লোসন 10 টাকা এখন মাস্ক এখন মাস্ক এই ভালো যাব লাগবে শর্টকাট রাস্তা তো সব পুরো বস্তা দিয়ে বানাই ফেছে এই রকম তাও না এরকম পুই যাবো তো রাস্তা রাস্তা দিয়ে আমি রাস্তা তো বই পানাই ন দেখে মানে কনফিউজ হয়ে গেছে এ ভালো পা বলে ই যে বহুত দিনতে এদিন মোৰ লগতে বিয়া খাব আহিছিলে মোক ককাই বিয়া ভিডিঅ'টো দিছিলোঁ চাই ল'ব সেইটো 50,000 বেছিয়ে চালে আপোনালোকেও গৈ চাব ডেছক্ৰিপশ্যনত দি দিম তেতিয়া আহি পোৱা সেইকাৰণে নেজানো বাগজান আৰক্ষী থানা আধা ৰাস্তা পাই গলো আৰু আছে বহুতখিনি আছে বহুতখিনি মানে বহুতখিনি কৈ থাকিব মোৰ লগত ৰখাকেইটা ক'ৰবাত থাকি আহিলে এইডোখৰতে ৰখি থাকোঁ নহ'লে সেইকেইটা আন্ধি আহি থাকিব নহয় জেগাটো পাই গ'লো সেইকেইটা থাকি আহিলে হাইডোখৰত তেল ভৰাবলৈ তো ইয়াতে ৰখি থাকোঁ সেইকেইটা ৰাস্তাটো নেজানে কোনোবা বেলেগতে সোমাই থাকিলে কি জানে সেইকেইটা এতিয়ালৈকে পোৱাহে নেচাকো 10 মিনিটমান হ'লেই ৰখি থকা সেইকেইটা আহিলে পাবলৈ এইকেইটা তুমি বলক তই ইমান দূৰ কাটিং কুটিং মাৰি পিনি আৰু জকাই চুক পালোহি মানে জাকৈ চুক পালোহি জাকৈ চুকত নহয় মানে দৈজান বোলা গাঁওখনৰ লগৰ এটা চিনাকি আছে সেই লগৰটোৱে বোলে পাৰ কৰাই দিব নদীখন ফ্ৰীত তো সেইকাৰণে ফ্ৰীত চক্কৰত গৈছোঁ অবলক এফালে জেগাটো যে ওচৰ ওচৰ লাগে কিন্তু গাঁৱৰ ভিতৰত হ'লেও বহুত দূৰ দেই ক'ত মানে ভিতৰৰ ৰাস্তা ভিতৰুৱা ৰাস্তা ফালে যাব লাগিব ক'ত মানে যিটো লগৰ ঘৰলৈ আহিছোঁ ন সি মানে লোকেশ্যনটো শ্বেয়াৰ কৰি দিয়ে সি লোকেশ্যনটো শ্বেয়াৰ কৰি দিয়া মতে আমি জেগাত পাওঁ সি আকৌ লোকেশ্যনটো চেঞ্জ হৈ যায় আমি মানে সেইকাৰণে ভটকি আছোঁ মানে ভটকি আছোঁ জেগাডোখৰ বিচাৰি পোৱা নাই আকৌ ভিতৰতে কি সোমালোঁ সি হেয়াই থাকিলোঁ কিজান আতে নেপাইছোঁ এইখন চাই চাই গৈ পিছোঁ আকৌ এফালে এফালে মানে যাব লগা আছিলে এই চিধা চিধা এই শিলগুটি বাট টুটি দিগি গলোঁগৈ মানে সেই দিগি তো এতিয়া গৈ আছোঁ কেনি ইমান দৌৰি ফাইনেলি বকি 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 ফাইনেলি পাই গলোহি তাৰমানে ডিব্ৰু নৈ এই ডিব্ৰু নৈখন পাৰ হ'লেই ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান তই পাৰ হ'ব এতিয়া পাৰিম নাই বলকে ইয়াক সুধি চাওঁ মানে ভাবিছিলোঁ ইয়াৰ পৰা ওচৰ কিন্তু ইয়াৰ পৰাও চাওক না 1.5 কিলোমিটাৰমান দূৰ ই কৈছে বোলে নাও থাকিলেহে পাৰিবি গতিকে চিন্তা কৰিব লগা হৈছে বিষয়টো একেবাৰে নি পিনি হাইডোখৰত ভৰাইছে কাবাৰ গাঁও এখনত মানে আমাৰ লগত অহা ন এই মাইলেজ কাপ বাপ স্প্লেণ্ডাৰত অহা মালিকটো মানে পদুম এই ল'ৰাটো ঘৰলৈ আগতো আহি পাইছে গতিকে তথাপিতো সি নেজানে বেলেগ এখন গাঁৱত আমাক শুনে সুমিয়াই দিছে বাদ দিয়ক বাৰু সেইটো আৰু এই গুৱাহাটো চাওক না এইফালৰ পৰা পৰি গ'লে অৱস্থা কি হ'ব অ' মাই ডগ তই এতিয়া অলপ কুটুমটো ঘৰত বহি আহোঁগৈ বাপৰে এইডোখৰ একদম গৰা খহনীয়া খাতৰা
সাওক না ঘলে যাওয়া রাস্তাটো মাত্র এক মিটারমান বাকি আছে আর এই কত রক্ষি আছে সাওক ইয়াতে এই দ গড়াখনিয়ায় ইয়ার পা পড়লে মানে তলত মই থাকিব ভাবিছে বালি আছে বাঁচি যাম বহুত তল কিন্তু একদম মানে 30 ফুটমান তল সাওক পুই গেলে এদায় ওই এর রাস্তাটো কমি কমি আহি আছে নাই আগতে মানে এই ঘোড়াটো 200 মিটারমান দূরত থকা বলে এটা আহি আহি এই মানুহ ঘর একদম কাষত পালেহি চাওক না ঘোড়া দিনে দিনে খহি খহি গৈ আছে আজি সিহঁতৰ বাটটোকে যাওঁ যাওঁ আৰু কেইদিনমান পাছত সিহঁতৰ ঘৰটোকে যাওঁ যাওঁ অৱস্থা হৈ যাবগে এই গোঁহাটোৰ পৰা তললৈ নামবলে বিশেষ সুবিধা আছে তাৰমানে ইয়াত ৰছী লগাই তললে নামব লাগিব মানে আপোনালোকে পৰ্বতাৰোহী হ'ব লাগিব নহ'লে মানে জাপ মাৰিলেতো মৰি থাকিব গতিকে গতিকে তলত নমা প্ৰথম পালটো জুবিকে দিছোঁ কাৰণ সি গছত উঠি বৰ ভাল পায় গতিকে ইয়াতো উঠি ভাল পাব কি জান তো এবাৰ যে বিয়েতো নামিলে এইবাৰ মোৰ বাৰী নামিছাং আগা ভয় লাগিছে শুন সেন্দেল খুলিলে নেকি তলত বোলে দাবাহকে পৰিলে আৰু ঠেলিহে দিব হেনো ঠেলি ঠেলি হেনো গুইজান পঠাই দিব ৱা এইটো কেনেকুৱা আকৌ কেনেকুৱা লাগে এ নামি থকাটো চাই নামি থকাটো নহয় এইটো থাক এইডোখন আমি এনেকুৱা লাগিলে মানে জীৱনত প্ৰথমবাৰ পাহাৰ বগাই পালোঁ আৰু পাহাৰ নিচিনাই একদম মানে পৰ্বতাৰোহীয়ে বুলি ক'ব পাৰি মোক মানে আপোনালোকে ভাবিছে চাগে মই একদম তল পাই গ'লোঁ যোনডোখৰত পালোঁ মানে সেইডোখৰ আৰু আধা আছে সেইডোখৰ কিন্তু কেমেৰাত ধৰিব পৰা নাই আৰু পানী লাগে ৰে এটা ঢুকবেগ নেকি এতিয়া বিশ্বাস কৰিলে কিমান ওখ সেইডোখৰ সেইডোখৰ বা পৰিলে কি অৱস্থা হ'ব দেখিলে মই সেইকাৰণে কৈ আছিলোঁ ক আৰু এইটো চাওক পদুম আমাৰ লগত আহিছিলে পদুম ফুলৰ নিচিনা পানীত জঁপিয়াই দিছে নামি আহোঁতে এইডোখৰ চাওঁ না কিমান ওখ বহুত ওখ একদম পূৰা এই দেচি বয়টোৱে যে নদীখন হেনো তাৰমানে নদীখন পাৰ হৈ যাবলৈ চেষ্টা কৰে হেনো ইমান দখলৈকে গ'ল আহি পেলালে ভয় লাগিলে হেনো তো বলক আমিও নদীখন খোজকাঢ়ি পাৰ কৰোঁ প্ৰতিটো পল প্ৰতি উশাহতে যেন তুমি একদম মানে গান এটাই মনত পৰি গ'ল আৰু ইয়াত চাওক না জেগাডোখৰ একদম মানে হেৰি কি বোলে সাগৰত থাকোঁতেহে লাগিছে ফটো এখন ল'ব ফটো নালাগে মোক ফটো মতলব নাই আপোনালোকৰ ভিডিঅ' মাংতাহে সেই তামোল গছ গিজোপা যিমান ওখ ন সিমানে ওখ চাওক না এই গোঁহাটো গতিকে কিমান সাৱধান হ'ব লাগিব ইয়াত আৰু চাওক না চৰকাৰে সঁচাকৈ গোড়া কৰণীয়া প্ৰতি এইডোখৰ যে কাম কৰা নাই অলপ কৰিব লাগে ন ঐ গৈ আছে যে ঐ উতৰি যাবি যাবি মই সাঁতুৰিব নাজানো না ইয়াত দুখ খাই মৰি থাকিলে না ও মা গৌ তুৰু লাল হৈ গৈছে ইয়াত এইটো চাওক সোমাই সোমাই গৈ থাকোঁ চাকো এই নুসুমিয়াবি যে আৰু মই এবাৰ সোমোৱাৰ পিছত আকৌ উঠি পেলাই আকৌ নুসুমাই সেইডোখৰ জেগা নুসুমাই আৰু তোৰ এডোখৰত বহুত উঠা নমা কৰিলোঁ বেন বাজি গ'লগৈ এতিয়া সিহঁতসকলে গৈ পিনি পানী গিলাচ খাই লওঁগৈ তাৰপিছত যাম আমি ডিব্ৰু চৈখোৱা ফালে বইটো ভাল লাগিলে বুলি অলপ ধুই লওঁগৈ বুলি ভাবিছিলোঁ কিন্তু টিউবৱেলটো হেনো বহাইছেহে গতিকে হ'ব জোকাই দিলে যাবগৈ ধাপ ধাপ সিহঁতৰ বহিল যাওঁ তো লগৰটো ঘৰত অলপ মানে ৰুটি চুটি সেইবোৰ খাব পেছে লগৰটো মাকে ইমান কষ্ট কৰি ৰুটি চুটি বনাই আছিলে আমালৈ চাওক আকৌ নবনোৱা হেনো হয় তথাপিও খাই দিলোঁ আৰু তো বোলো বাইকখন নাও হেৰিয়াত আছে নাও আছে নাই দেখি মানে নাই কি জানো চাওক আমাৰ লগৰকেইটা তাৰ পালেগৈ তো বোলক তালে জ্বলি এটা মানে বৰ বেয়া খবৰ নাওখন চাওক সেইফালে লৈ গ'ল যেতিয়াও মানে যে এনেকুৱাই হৈ থাকে মানে সেইডোখৰলৈ আহিলোঁ নাওখন যায়গৈ মানে সেইখন তাৰ পৰা আনিবলৈ হ'লে শ্ৰীমন্ত শংকৰদেৱ হ'ব লাগিব মইতো শ্ৰীমন্ত শংকৰদেৱ নহয় সিমান দূৰে সাঁতুৰিব পাৰিবলৈ গতিকে বেলেগ এটা জেগালৈ যাব লাগিব জ্বলি কৰিব লাগিব ৰাতি হ'ব নহ'লে যি কৰিম জ্বলি কৰিম মানে আপোনাক কৰিব মই মানে যাবলৈ মই মানে ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানখন কেতিয়াও গৈ পোৱা নাই সেইকাৰণে তাৰমানে বিৰাট এক্সাইটেড নাওখন পাৰ হ'লে ডিব্ৰু চৈখোৱা গতিকে ফিৰি থাকোঁ সেইকাৰণে যাব মন গৈছে কিন্তু এতিয়া 3:30 বাজিলে 4:30 আন্ধাৰ হ'ব এতিয়া পাৰ হৈ গ'লে পাৰ হৈ আহিবলৈ মুস্কিল তথাপিও চাওঁ যদি যাব পাৰিলে যামেই বৰ্তমান যদি চাওঁ মোৰ ভৰিটোৰ পৰা ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানখন মাত্ৰ 1.5 কিলোমিটাৰ দূৰৈত আছে তো ভিডিঅ' বনাই থাকিলেও নহ'ব পটককৈ যাব লাগিব সেইফালে সেইফালৰ পৰা উঠিব গৈছে বুলি অলপ লমাই যাওঁ ও বাপৰে নামঘৰ নমস্কাৰেই নমো নমো এইবাৰ পৰীক্ষাত পাছ কৰিলে হয় আৰু আকৌ বা নদী পালোহি এই নদীখনৰ এইডোখৰ জেগাত মাথাউৰিটো পকা আৰু নাও ঢেৰি আছে চাওক এইখন এখন দুখন তিনিখন চাৰিখন পাঁচখন ঢেৰি আছে ইয়াত ৰখিব নোৱাৰিম চাওক এফালে চুচৰি দিলে গতিকে মানে
তো বর্তমান নাও এখন পাই গলুম এইখন নাও দিয়া হেটি পাৰ হৈ দিম বুঝে হেত লগত গলে তাৰমানে যে পাৰ হৈ যাম আকৌ আমাক নানিলে খতম নহয় এখন নাও চাওক চাওক নাওখন তলা মাৰি থৈ আহিছো আজিয়ে দেখিছোঁ এই নাও তলা মাৰি চাওক হিৰু কিবা এটা জংকৰ বোলাটো নাই ইয়াৰ নাওখন তলা মাৰি থৈ পাৰ নোখোৱাবি নোখোৱাবি বুলি সেই মানুহকেইটাই কৈ আছে মানে মাছ মাৰি আছে ন তো এই ওচৰ ল'ৰাটো কৈছে সঁচাকে না মিছাকে মই মানে এনেই সন্দেহ কৈছোঁ এইবাৰ হেনো নদীখনে একো পূজা লোৱা নাই হেনো সেই মানুহকেইটাই তাৰপৰা ভয় খুৱাই আছে আমাক তাৰমানে নাহিবি বুলি তো চবেই কৈছে মানে সেইফালে পাৰ নকৰাবি এইকেইটা নতুন মানুহ বলি লৈ ল'ব পিছে নদীখনে গতিকে তাৰমানে আমি সেই খাই ভাবিয়ে তাৰমানে নাওখনো তলা মৰা সেইখন নাও পাৰ খুৱাই নিদিয়ে বোলে ভয়ত তাৰমানে ভয় খুৱাই আছে পাৰ খুৱাই দিবও বোলে কিন্তু ভয় খুৱাই আছে ন এতিয়া পাৰ খোৱাটো বাপেক হৈ গ'ল তাৰমানে ইমান দুখ চাফ কৰি ইমান দুখ পাৰ হ'লে হয় তো ইমান দুখ পাৰ হ'বলৈ নাও নাই ন নাও তলা মৰা সেইটি পাৰ খুৱাবলৈ ভয় খুৱাই আছে ভয় খুৱালেতো ভয় লাগে ন তো সেইটোৱে মেইন কথা মানে ডিব্ৰু চৈখোৱাখন ন সবফালৰ পৰাই মানে আমাৰ তিনিচুকীয়া ডিষ্ট্ৰিক্টৰ এইফালৰ পৰা শদিয়াৰ পৰা এই আমাৰ ঘৰৰ পৰা এই তিনিচুকীয়াৰ পৰা সবফালৰ পৰাই যাব পাৰে মানে বহুত ডাঙৰ এখন মাজত নদী আছে নদী নদী নদীৰ মাজত হাবি তাৰমানে সেইখনে হাবিখনে হৈছে ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান মানে এখন তো হেল্ল' বন্ধুসকল বাই বাই বাগজান নহয় এখন কি নাম বাগজান নহয় এই কি নাম দৈজান তো দৈজানত মানে ইমান ধুনীয়াকৈ আহিছিলোঁ একদম নদীখন চাওক না এইখন কাষতে আছে ইমান ধুনীয়াকৈ কাষতে মানে সেইডোখৰ পালে সেইখন একদম ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানখন উদ্যানখনলৈ যাব নাপালোঁ আজি বহুত মনটো বেয়া লাগিলে ভয় খুৱালে চবেই ভয় খুৱাই দিলে নহয় যাবলৈ মন নোগোৱা হৈ গ'ল মানে তো হ'ব আজি ভিডিঅ'টো বেলেগ এদিন নাহিম যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব আৰু যদি আপোনালোকে এইডোখৰ জেগাৰে হয় তেন্তে ছাবস্ক্ৰাইব এটা মাৰি দিব লাইক এটা মাৰি দিব ভগৱানক নমস্কাৰ কৰি আহিলোঁ লাইকো 10টা মাৰি দিব আসাম এলেন ব্লক মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ মানে চাৰ্চ কৰি আছে পৰি গলো ৰে বাবা এয়া দেখিছে এয়া হৈছে ৰাতিৰ আগমন আৰু এতিয়া হ'ব ৰাতি আৰু ৰাতি হোৱাৰ আগতে আমি ঘৰ পাবগৈ লাগিব যাতে আমাৰ ঠাণ্ডা নেলাগে তো বলক ক'লে